নমস্কাৰ বন্ধুসকল আপোনাৰ সকলো মোৰ ইউটিউব চেনেল অমনিপ্ৰেজেন্ট অভিলৈ স্বাগতম জনাইছো মিজোৰামত যাবৰ কাৰণে ILP দৰকাৰ হয় আৰু সেই ILP কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব তাৰ কাৰণে আজি এই ভিডিঅটো লৈ আহিছো প্ৰথমতে আপোনালোকে গুগলত মিজোৰাম ILP বুলি মাৰি দিব তাৰ পিছত যোনটো ফাৰ্স্ট ৱেবসাইটটো খুলিব সেইটো ক্লিক কৰিব সেইটো গভৰ্ণমেণ্ট ৱেবসাইটে হয় ৱেবসাইটটো ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ ইন্টাৰফেচ দেখা পাব ইনাৰ লাইন পাস টুৰিষ্টৰ কাৰণে আপোনাৰ ডাইৰেক্টলি টেম্পৰেৰী ILP এপ্লাই কৰিব পাৰিব আৰু যদি আপোনালোকে ৰেগুলাৰ ILP এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে ফাৰ্ষ্টতে আপোনালোকে একাউণ্ট এটা বনাই ল'ব লাগিব ৰেজিষ্টাৰ কৰিব লাগিব তাৰ পিছত আপোনালোকে ৰেগুলাৰ ILP এপ্লাই কৰিব পাৰিব যেহেতু আমি টুৰিজমৰ কাৰণে গৈ আছো সো এইকাৰণে আমি টেম্পৰেৰী ILP এপ্লাই কৰিম তো তাতে ক্লিক কৰি দিলো তাৰ পিছত আকৌ এনেকুৱা ধৰণৰ এখন ফৰ্ম ওলাব সো এই ফৰ্ম ফিল আপ কৰিব লাগিব আপোনালোকে ইয়াতে গোটেইখিনি ডিটেইলছ দিব লাগিব আপোনাৰ নাম কিহৰ কাৰণে মিজোৰাম গৈ আছে কোন দিনাখন গৈ আছে আৰু মিজোৰামৰ ক'ত থাকিব সেই এড্ৰেছটো দিব লাগিব আপোনালোকে লাষ্টত তিনিটা ডকুমেণ্ট আপলোড কৰিব লাগিব প্ৰথমটো হ'ল আপোনালোকৰ পাছপোৰ্ট সাইজ ফটো সেকেন্ড হ'ল ID কাৰ্ড এখন আধাৰ কাৰ্ড পেন কাৰ্ড যিকোনো এটা ID কাৰ্ড আপোনালোকে আপলোড কৰিব লাগিব আৰু লাষ্টত আপলোড কৰিব লাগিব আপোনালোকৰ ৰিটাৰ্ণ টিকেট আপোনাৰ ট্ৰেইনৰ ৰিটাৰ্ণ টিকেট আপোনালোকে আপলোড কৰিব লাগিব সো এইকেইটা ডকুমেণ্ট আপোনালোকে আপলোড কৰি সাবমিট কৰি দিব সাবমিট কৰাৰ পিছত আপোনালোকৰ এটা ৰেফাৰেন্স ID জেনাৰেট হ'ব আৰু সেই ৰেফাৰেন্স IDটো মেছেজতো আহি যাব 2-3 আৱাৰ্ছ ৱেইট কৰাৰ পিছত আকৌ সেই ৱেবছাইট আহিব আৰু ইয়াতে চাওক টেম্পৰেৰী পাছ অনলাইন ফি পেমেন্ট এণ্ড ডাউনলোড লিখা আছে তাতে ক্লিক কৰিব আৰু আপোনালোকে ফি পেমেন্ট কৰিব লাগিব 350 rupees per person সো এইটো হ'ল ILP পাছৰ ফিজ সো ইয়াতে চাওক প্ৰথমতে আপোনালোকে ৰেফাৰেন্স IDটো মাৰি ল'ব মাৰি দিয়াৰ পিছত সাবমিট কৰিব সাবমিট কৰাৰ পিছত আপোনালোকৰ এটা লিংক আহিব পেমেন্ট লিংক সো এটা আপোনালোকে কাৰ্ড ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নহলে বা UPI পেমেন্টও কৰিব পাৰিব সো 350 কৰাৰ পিছত পেমেন্ট কৰাৰ পিছত অটোমেটিক্যালি ডাউনলোড লিংক এটা আহিব আৰু সেই ডাউনলোড লিংকত আপোনালোকে ডাউনলোড কৰি ল'ব ILP পাছখন অনলাইন এইখনে হ'ল ই-পাছ মিজোৰামৰ ILP এইখন আপোনালোকে প্ৰিন্ট আউট কৰি লৈ যাব পাৰে নহলে বা মোবাইলতো ৰাখিব পাৰে যেতিয়া আপোনালোকে গৈ পাব মিজোৰামত একদম সহজতে আপোনালোকে মিজোৰামৰ ILP খন ঘৰতে বহি অনলাইনত উলাই ল'ব পাৰিব আৰু আপোনালোকে যোৱাৰ এদিন বা দুদিন আগতে এই ILP খন এপ্লাই কৰি থব মিজোৰামৰ এই টেম্পৰেৰী ILP খনৰ ভ্যালিডিটি 7 ডেজ থাকে তাৰ পিছত আপোনালোকে সৌন্দৰ্যৰে ভৰা এই মিজোৰাম ৰাজ্যখন এক্সপ্লোৰ কৰিবলৈ ওলাই যাওক আৰু আজি ভিডিঅটো ইমানে আছিলে যদি মোৰ ভিডিঅ ভাল পাইছে প্লিজ লাইক সাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল বাটন দাবব নাপাহৰিব ধন্যবাদ